সকলোকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ মাছৰ মূৰৰ মুৰি ঘণ্টৰ ৰেচিপি। আপোনালোকে বাৰু এনেকৈ মুৰি ঘণ্ট বনাই খাইছেনে? যদি খোৱা নাই এবাৰ নিশ্চয় বনাই খাই চাব আৰু ৰেচিপিটো ভাল পালে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'বলৈ একেবাৰেই নাপাহৰিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। কেৰাহী এটা গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে নিমখ হালধি সানি লোৱা মাছৰ মূৰ দুটা ভাজি ল'ব লাগিব। ইলুটি হিলুটি কৰি মাছৰ মূৰ দুটা প্ৰথমতে ভাজি ল'ব। মাছৰ মূৰ দুটা ভজা হৈছে, এতিয়া তুলি ৰাখিব। সেই কেৰাহীটোতে পুনৰ অলপমান সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে ইলাচি, লং, ডালচেনি কেইটা দি খুন্দি লোৱা আদা, নহৰু, পিঁয়াজ আৰু শুকান জলকীয়াটো দি কিছু সময় ভাজি লোৱাৰ পিছত সিজাই লোৱা আলু দি দিব লাগিব আৰু আলুকেইটা দিও ভাজি ল'ব। এতিয়া একেলগতে বিলাহী এফাল দি দিব আৰু বিলাহীখিনি দি আধা কাপ চাউল ভালকৈ ধুই পখালি কোমলাই লোৱা জহা চাউল দিয়া হৈছে। চাউলখিনি দি নিমখ, হালধি, জিৰা গুড়ি, ধনিয়া গুড়ি, কাশ্মীৰী ৰেড চিলি পাউডাৰ দি পুনৰ লৰাই ভাজিব লাগিব। এতিয়া তাত ভাজি লোৱা মাছৰ মূৰটো দি দিব লাগিব আৰু মূৰটো দিয়াৰ পিছতো লৰাই 5 মিনিটমান সময় ভাজিব লাগিব। এতিয়া জোখমতে পানী দি দিব আৰু পানীখিনি দি ভালকৈ মিহলাই ল'ব লাগিব। তাৰপিছত ঢাকনিখন লগাই দিব 15 মিনিটৰ কাৰণে। 15 মিনিট পিছত ঢাকনিখন গুচাই ভালকৈ মিহলাই ল'ব। চাউলখিনি যেতিয়া কোমল হৈ পৰিব তেতিয়া তাত গৰম মছলা গুড়িখিনি দি ভালকৈ মিহলাই 2 মিনিটমান উতলাৰ পিছত গেছৰ জুই নুমুৱাই দিব লাগিব। এয়া মুৰি ঘণ্টৰ ৰেচিপি ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।